মোৰ ফাৰ্ষ্ট টাইম ডিঙিত অলপ বিষ হৈছিলে তো ইয়াত আহি প্ৰব্লেমটো ধৰা পৰিলে আৰু এতিয়া চিকিৎসা কৰিছোঁ আজি মোৰ 5 ডেজ হৈছে মই অলৰেডি মোৰ ভাল হৈছে এইবিলাক বিষাইছিলে হয় ওকে পিছফাল লগি গৈছিল না ঠিক আছে ঢিলা আৰু ডাউন কৰা ঢিলা মই লৰচৰি কৰিব পৰা নাছিলোঁ এতিয়া মই ধুনীয়াকৈ লৰচৰ কৰিব পাৰোঁ মই চব কৰিব পাৰোঁ মই বহুত হেপ্পী এতিয়া